Oh my god! Oh, slow, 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 slow! Last time jete aisilu tita ekhine off roading aisile, hete off roading hai. Uthaye kena side kore dene ke? Company pura aisilu sir. Ambulance আছে লগত বহু দিনৰ পাছতে যে সানডে ফান্ডে রাইড ওলাইছো আৰু সানডে ফান্ডে রাইডতে অলপ উল্টা পুল্টা হৈ গৈছিল মানে আমাৰ রাইড প্লেনিং হৈছিল 7টা বজাত তাৰপাছত আৰু পুৰা ভয়ংকৰ বৰষুণ দি আছিল তাৰপাছত ইয়াতে ৰখিলো এতিয়া 9টা বজাত 9টা বজাৰ পৰা রাইড ষ্টাৰ্ট কৰিলো আৰু আজি নতুন ব্লগ খুলিছো এইটো ব্লগ আজি মানে বহুত আগতে লৈছিলো আজি ফাৰ্ষ্ট টাইম ইউজ কৰো So hey guys, this is Kupu. Welcome back to another vlog. এদার পৰা আমি লৈ আছিলো মানে বৰখনৰ টেনচন এতিয়া কো ৰোড লৈ মানে জেকেটে কেটো পিন্ধি আছো মানে এনেকুৱা গৰম লাগিছে এতিয়া কেটো যিটো চেইন আছে চেইনটো আধা ফুলি লৈছো হল হাৱা আহি আছে এক্সট্ৰা নহলে গৰমত কিজি যাম ইয়াতে ওহা আগো ইয়াতে লাগি আছে হেভি ট্ৰাফিক বাপৰে এতিয়া এইখিনি লাইনৰ পৰা লাগিব ইয়াতে তাপাম ট্ৰাফিক তাৰছৰি ফালে লখৰা তাৰছৰি আকৌ গৰসুগত আমি যিটো টাইমত প্লেনিং কৰিছিলো সেইটো টাইমত যদি হৈ গল হয় তেতিয়া আকৌ টেনচন নাছিলে তেতিয়া আমি বিন্দাস মানে আৰামছে ট্ৰাফিকখিনি ওলাই যাব পাৰিলো হয় সেইখিনি ৱেডাৰ ইমানখিনি ঠিক আছিলে কৈছিলে যে চাকো এইফালে চাওক এতিয়া ইমান ধাৰাসাৰ বৰষুণ দি আছে সেই কাম কৰোঁ ইয়াতে বৰষুণ নকমাকলৈকে ৰখি যাওঁ মানে কি আছে মইতো ৰেইনকোট লৈ আছোঁ তাৰপিছত বাকীকেইটা দুজন মানে ৰেইনকোট লৈ অহা নাই নহ'লেতো আৰু গোটেইকেইটা যদি ৰেইনকোট লৈ আহিলোঁ হয় তেতিয়া আৰামছে ওলাই যাব বুলি হয় সেইকাৰণে এই কাম কৰোঁ ইয়াতে অলপমান টাইম ৰখি দিওঁ নহ'লে আৰু চবৰে অৱস্থা বেয়া হৈ যাব এইখিনি আহোঁতে অৱস্থা বেয়া হৈ গৈছে তাৰপিছত আজি আমাক শান্তিমতে ৰাইড কৰিব দিয়াই নাই তেতিয়াৰ পৰা হঠাতে ৰদ হঠাতে বৰষুণ গম নাপাওঁ আৰু কিহৰ কাৰণে এনেকুৱা হৈছে তেতিয়া তাতে বৰষুণ দি আছিলে তাৰপাছত আকৌ ৰখিলোঁ তাৰপিছত বৰষুণটো কমিলে ওলাই আহিছিলোঁ তাৰপিছত আকৌ ৰাস্তাৰ মাজত বৰষুণ এতিয়া গম নাপাওঁ আৰু আমি যিটো প্লেচত গৈ আছোঁ তাতে বা ৱেডাৰ কেনেকুৱা হৈ আছে আৰু আপোনালোকক কোৱা হোৱা নাছিলে যে গৈ কৰি আছোঁ আমি গৈ আছোঁ দাৰাগাঁও ভয়া বেঠিয়ে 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 আমাৰ দিল কৰো ফাইনেলি আফটাৰ এ লং টাইম এক লগত ৰাইড কৰি আছোঁ বহুত দিনৰ পাছত আমি আজি ৰাইড যাম আজি আমাৰ মিলি গৈছে কমল বহুত দিনৰ পাছত লগ পাইছোঁ এডভেঞ্চাৰ এডভেঞ্চাৰ বৰষুণটো অলপ অলপ মানে দিয়ে আছে সেই কাম কৰিব লাগিব এতিয়া কেমেৰাৰ লেন্সটো মানে মুচি মুচি যাই থাকিব লাগিব তাত আজিৰ যিটো ৰাইড কৈছো না এইটো সঁচাকে একদমে শান্তি পোৱা নাই মানে ৰাইডটো কৰি কেনে এইখিনিতো বাৰু কম বৰষুণে আছে এতিয়া আগত কিবা হৈ আছে গম নাপাওঁ আৰু হে ভগৱান বৰুণ দেৱতা বহুত দিনৰ পাছত চানডে ৰাইড ওলাইছো প্লিজ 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 এনেকুৱা নকৰিব যাতে বৰষুণ নোহোৱা হৈ যায় মানে গম নহয় ইমান এইকেইদিন মানে চাওঁ না সোমবাৰৰ পৰা এইফালে শনিবাৰলৈকে গোটেই তিকা ফটা ৰ'দ দি আছিলে তাৰপাছত আজিয়ে বৰষুণ দিব পাৰে আজি ৰাইড ওলোৱাৰ কাৰণে আমাৰ যিটো কেমেৰা আছে সেইটো মানে বহুত ৰিক্সত ব্লগিং কৰি আছো মই এতিয়া তেনেকুৱা ৱাটাৰপ্ৰুফ কেচিং একো লগোৱাই নাই এটা টেপ লগাওঁ সেইটো টেপটো লগোৱা নাই বৰষুণৰ পানী যদি সোমাই ভিতৰত তেতিয়া আৰু চাউণ্ড কোৱালিটি কিবা কিবি কোৱালিটি চব খতমেই হৈ যাব চাওঁ আপোনালোকৰ কাৰণে ৰিক্স লৈছোঁ আৰু এনেও কথাতে কয় ন যদি আগবাঢ়িব হয় তেনেহ'লে ৰিক্স ল'ব লাগিব এতিয়া আমি আগবাঢ়িবৰ কাৰণে বৰষুণৰ ৰিক্স লৈ আছোঁ এডভেঞ্চাৰ ট্ৰিনাইটিত বহুতকেইটা মড আছে অন ৰোড অফ ৰোড কুইক শ্বিফ্টাৰ কিন্তু ইয়াতে ৰেইন মড নাই যদি ৰেইন মড থাকিলে তেতিয়া মানে ধুনীয়াকৈ ৰেইন মড কৰি চলাই থাকিলোঁ হয় এতিয়া অট'মেটিক হাতেদি মানে ৰেইন মড বনাব লাগিব মই চল ৰাইড গাইজ ফাইনেলি বৰমা আহি পাইছিলোঁ আৰু ইয়াতে আহি কিনে আমি ধুনীয়াকৈ বাইকৰ মানে লাইন আপ মিলাই ল'লোঁ তাৰপিছত আৰু লগৰ এজনে ইয়াতে মানে বাইকিঙৰ শ্বপ খুলিছে মানে হেলমেট জেকেট আৰু বাইকিঙৰ মানে ৰিলেটেড বহুত বস্তুৱে পায় ত' যদি আপোনালোকে বৰমাৰ ওচৰে পাজৰে হয় আহিব পাৰে মটৰ গিয়াৰ্ছ বুলি জাষ্ট পৰহি খুলিছিলে আৰু এইফালে চাওক তেতিয়া কিমান বাইক আছিলে এতিয়া কিমানখিনি বাইক হ'ল এইফালে ধ্ৰুৱ আহি গ'ল ডি এণ্ড ব্লক লাষ্ট যেতিয়া দাৰাগাঁও গৈছিলোঁ তেতিয়া একেলগত ব্লক কৰিছিলোঁ তাৰপাছত আগৈছে অঁ দিয়া বোলা লাষ্ট যেতিয়া আমি দাৰাগাঁও গৈছিলোঁ তেতিয়া একেলগত ব্লগ কৰিছিলোঁ তাৰপাছত আজি একেলগত ব্লগ ট'টেলি এক বছৰ পাছত লাষ্ট ইয়াৰ আমি দাৰাগাঁও আহিছিলোঁ ছেম মান্থতে আহিছিলোঁ জাষ্ট ডেটটো অলপ ইফাল ইফাল আমি তেতিয়া 10 তাৰিখে আহিছিলোঁ আজি ইফালে আমি 17 তাৰিখে আহিছোঁ তেতিয়াৰ পৰা মানে শান্তিমতে ভালদৰে ব্লগ কৰিব পৰাই নাই এতিয়াৰ পৰা অলপ ভালদৰে ব্লগ কৰিব পাৰিম বুলি ভাবিছোঁ যদি ৱেডাৰটো যদি একো মানে ধোকা নিদিয়ে মটৰ ব্লগিং কৰিলে মানে সবচে ডাঙৰ এতিয়া প্ৰব্লেম বৰষুণ দিলে মানে চব উল্টা পুল্টা হৈ যায় মই এতিয়া আছোঁ সবচে আগত আৰু আমাৰ টীম আছে সেইফালে চব KTM বেলেগ বাইক এখনো নাই আজি যদি KTM লাভাৰ হয় তেনেহ'লে কমেণ্ট কৰি জনাব আৰু এটা লাইকটো দিয়ে যাব এতিয়া হ'ব আমাৰ ইয়াতে ফটোশ্বুট বাপৰে বাইক চাওক বাইক কিমানখিনি বাইক হৈ গৈছে গোটেই তেতিয়াতকৈ আকৌ 3খন বাইক ইয়াতে জইন হৈ গ'ল আৰু আমাৰ লগত এম্বুলেঞ্চো আছে আমাৰ ছেফটিৰ কাৰণে অল ৰাইট গাইজ ফাইনেলি তাতে ফটোশ্বুট ক্লিক কৰিলোঁ ফটোবিলাক পাই যাব আপোনালোকে ইনষ্টাগ্ৰামত আৰু এইফালে পূৰা ফুল গেং আহি আছে আমাৰ ফুল গেং বাপৰে আগত খুন্দা লাগি গ'ল এতিয়া এইফালে বেক চাইডে চাওঁতে চাওঁতে অ' মাই গড অ' শ্ল' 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 অ' ৰখ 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 অ' ভাই কি হৈছে বা কি হৈছে উঠাই কেনে চাইড কৰি দে নেকি
अबे इमान मानु आसे ताते छाए आसे बे बेकार उठाई ना साइड पर दो लेसिल लेगी हां साइड जा गाड़ी आही आसे गाड़ी आही आसे साइड जा उठाई दे साइड जा साइड जा এই ফালে দে এই ফালে দে একদম আদা বহি রাখো উঠিব পানে ব্রেনর অলমান প্রবলেম আছে ব্রেনর অলমান প্রবলেম আছে তাহলে কি আসুরি দে ইমান মানু আছে এই ফালে মানু আছে এই ফালে মানু আছে এই ফালে মানু আছে ইয়াতে পড়ি আছে তেনেকে কোনো এটা উঠাই দিয়া নাই আমার ইয়াতে অলমান উল্টা পুল্টা হৈ গৈছিল একচুয়ালি মানে কি হৈছিল আমি এই ফালে যাব লাগে আমি হেতু রাস্তাত গৈছিল তারপর আকো ধ্রুব আছিল ধ্রুবটো চিনি পাই তার ধ্রুব কল করলে তারপর আকো বেগ হৈ আহিলো ডিউক 390 খনৰ বেক সাইডৰ পৰা আৰু ফ্ৰণ্ট সাইডৰ পৰা কিন্তু লুকস কিন্তু কিছু আহি আছে কিন্তু এটা বস্তু ইয়াৰ যেটো মাতগাৰ আছে মাতগাৰটো নোহোৱাৰ কাৰণে প্ৰাঞ্জলৰ বেক সাইডে ফালে হাই দিছে এক ছেকেণ্ড প্ৰাঞ্জলৰ ফালে বেক সাইডে হৈ আছে গুটে বুকা লুকসটো আছে কিন্তু বুকাটো খাই দিছে অ বাবৰে ইয়াৰ পৰা চাওক না ভিউ চাওক ইমান দিনৰ পাছত দিন মানে ইমান মান্থৰ পাছত কব লাগিব পুৰা ধুনীয়া ভিউ আৰু এইফালে ৰাইট চাইডে চাওক ধান ৰুই আছে এইবিলাক দেখা পালে মোৰ মানে আগৰ মেমৰিজবিলাক মনত পৰি যায় যেতিয়া মাহঁতৰ ঘৰত আহিছিলোঁ ইয়াতে নলবাৰী ফালে ধমধমাত আমাৰ মাৰ ঘৰ ইয়াতে হয় ওচৰতে নলবাৰী ধমধমা বাক্সাই পৰে এইখিনি মানে সেইফালে তেতিয়া পূৰা মানে যেতিয়া আমাৰ গৰমৰ বন্ধ দিয়ে তেতিয়া মানে ইয়াতে 15 দিন বা 20 দিন তেনেকুৱা থকা যায় তেতিয়া এনেকুৱা খেলিছিলোঁ মানে সেইবিলাক দিন মনত পৰি যায় তেতিয়া এইবিলাক দেখা পাওঁ খেলিছিলোঁ মাছ মাৰিছিলোঁ আৰু মোৰ মানে বৰশী বাৰ বহুত বেছি চখ আছিলে মানে মোৰ মাছ মৰাৰ চখ বহুত আছিলে কিন্তু যিটো মাছ পাওঁ মাছটো নাখাওঁ তাৰপিছত বেলেগক দি দিওঁ মাছটো মানে মাৰি ভাল লাগে তাৰপিছত খাই মানে ইমান এটা ভাল নালাগে ফাইনেলি গাইছে ভালে পাই গ'লো অফ ৰোডিং এতিয়া ল'ব পাৰিম এডভেঞ্চাৰ চলাই অফ ৰোডিঙৰ আছিলে মজা কিন্তু মানুহ বহুত আছে আগত নহ'লে অফ ৰোডিঙৰ পৰা ফুল মজা ল'ব পাৰিলোঁ বাপৰে লাষ্ট টাইম যেতিয়া আহিছিলোঁ তেতিয়া এইখিনি অফ ৰোডিং আছিলে সেইটো অফ ৰোডিঙে এটা বস্তু দেখা দি আছো এতিয়া বেক চাইডে চাওক সব ফালে ধুলি ধুলি হৈছে অ মাই গড কিন্তু অফ ৰোডিঙৰ তেতিয়া আচলি মজা ল'ব আহিছিলোঁ অফ ৰোডিঙৰ আচলি মজা তেতিয়া পাইছোঁ ইমান এটা গাড়ী নাই এইখিনিত অ বাপ ৰে সেইফালে লাইন চাওক আমাৰ এম্বুলেঞ্চ কিন্তু পাক্কা আছে আমি আহি নাপাওঁ বাইক লৈ কিন্তু এম্বুলেঞ্চে আহি পায় খাতাৰনাক চলে যেতিয়া এম্বুলেঞ্চত দাদা আছে চল ৰাইট গাইজ ফাইনেলি আহি পালোঁ দাদাগাঁও সেইফালে চাওক পুৰা এনজয় কৰিছে সিহঁতে মোৰ অৱস্থা বেয়া হৈছে ইয়াতে আহি কিনে আমি বাইকেইটাই এইফালে ওপৰত থাকিব লগা হৈছে ইয়াতে মানে ইমানেই বেছি মানুহ আজি এইফালে চাওক কিমানখিনি মানুহ হৈছে ইয়াতেতো এইখিনিতো দেখা পাইছে এইখিনি কমেই আছে আৰু সেইফালে যিটো আমি লাষ্ট টাইম আহিছিলোঁ সেইখিনিতো ক'ব নালাগে আৰু সেইফালে গৈছিলোঁ পুৰা ফুল মানুহ চল ৰাইট গাইজ ফাইনেলি আহি গ'লো পানীৰ মাজত সেইফালে বিৰ খাব লগত আৰু এইফালে লগৰকেইটা আছে ইহঁতেতো ফাৰ্ষ্ট নামিছিলে মই ভাবিছিলোঁ যে পানীত নানামো বুলি কিন্তু সিহঁতক দেখা পাই পূৰা যথেষ্ট নামিছোঁ আমার বাইক এটা এফালে উপরত পার্কিং করে দিছিল আপনারা ভাবিছিল কিমান খিনি মানুষ আছে তো ইয়া পর সক সক এফালে পুরা ফুল আরে এফালে সক এটি ইয়াতে থাকে এক কুলিনত কে বেশি মানুষ আছে আর তো এফালে আছে তো যে ইয়া পর উলাই যাও লগর কেটা উলাই গল মানে মানে বাইক গাড়ি ফুল হয়ে গেছে পার্কিং আর পানে তলত সেখানে নহলে তো আমি তলত লৈ যাব লৈ বাইক বিলাক তাতে ইমানে দাম আছিল সেখানে তাতে ব্লগ নকৰিলো ফাইনালি মেইন রোড আহি গলো আর এটা ইমানে ভুক লাগিছে মানে কি কম আর ও বাপরে ভোক তো ভোক লগতে ইয়াতে কিবা হৈছে কিং সে কিং পুরা ডাঙর ডাঙর ডান্ডা লৈ থৈছে সারেতে একো নাই টেনশন নাই মোৰ ডকুমেন্টস আছে তেনেকুৱাকে গ্ৰুপৰ পৰা আহিছোঁ বুলি কৈ দে মই কম বল মই কম না কিয় টেনশ্যন লৈছোঁ ৰহা দে ৰহা দে একো নাই কোম্পানীৰ পৰা আহিছিলোঁ ছাৰ মই এম্বুলেঞ্চো আছে লগত এম্বুলেঞ্চো আছে আহি আছে লোক অঁ দিয়ক দিয়ক এই কাম কৰোঁ আমাৰ যিটো ডকুমেণ্টছ আছে আচ্ছা আচ্ছা হবিন আছে দেখাই দিলে এইফালে হৈছে হৈ গিয়া থেংক ইউ এতিয়া এই কাম কৰোঁ ডাইৰেক্ট ক'ৰবাত ভাল এটা ৰেষ্টুৰেণ্টত যাওঁ খাওঁ মানে ভোকত থাকিব পৰা নাই